হেল্ল' এভৰিৱান, মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজি মোৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মই বনাবলৈ লৈছোঁ কণীৰ এটি টেষ্টি মিঠাই। বলকচোন ৰেচিপিটোলৈ আগবাঢ়ো। কণীৰ এই টেষ্টি মিঠাইটো খুব সহজতে বনাব পাৰি। বনাবৰ কাৰণে মই লৈছোঁ 3টা কণী, চামুচ এখন আৰু বাতি এটা লৈ লৈছোঁ। ইয়াত কণীকেইটা ভাঙি দিম মই। 3টা কণী ভাঙি লৈছোঁ আৰু কণীকেইটা ভালদৰে মই ফেটি ল'ম। এয়া কণীখিনি ভালদৰে ফেটি লোৱা হৈ গৈছে। খুব সুন্দৰকৈ ফেটি ল'ব লাগে, তেতিয়া মিঠাইটো ভাল হয়। এতিয়া মই ইয়াত চেনি আধা কাপ যোগ কৰি দিম। মিঠাটো আপোনালোকে যিমান খায় সেই অনুপাতে যোগ কৰিব পাৰে। আৰু চেনিখিনি গলি যোৱালৈকে মই ভালদৰে লৰাই থাকিম। চেনিখিনি গলি যোৱাত এতিয়া ইয়াত মই যোগ কৰিম ঘিউ। মই ঘিউ 3 চামুচ ব্যৱহাৰ কৰিম। আপোনালোকে ঘিউখিনি গলাইও ল'ব পাৰে, তেতিয়া মিক্স কৰিবৰ কাৰণে সুবিধা হয়। মই বৰ্তমান এনেকৈয়ে লৈছোঁ। এতিয়া মই ঘিউখিনি ভালদৰে মিক্স কৰি দিম। মিশ্ৰণখিনি যিমান ভালদৰে মিক্স হয় সিমানেই আমাৰ মিঠাইটো ভাল হয়। এতিয়া ঘিউখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত মই ইয়াত আমুলৰ পাউডাৰ গাখীৰ 4 পেকেট যোগ কৰি দিম। ইয়াত 4 পেকেট পাউডাৰ গাখীৰ মই যোগ কৰি দিলোঁ আৰু ভালদৰে আকৌ মিশ্ৰণখিনি মই মিক্স কৰিম। মোৰ ঘিউখিনি মিক্স কৰাত অকণমান অসুবিধা হৈছে, যিহেতু ঘিউখিনি টান হৈ আছিলে। আপোনালোকে সহজ হ'বৰ কাৰণে গলাই ল'ব পাৰে। পাউডাৰ গাখীৰখিনিৰ সৈতে মই ভালদৰে মিশ্ৰণখিনি মিক্স কৰি লৈছোঁ। এয়া লাহে লাহে সকলোখিনি মিক্স হৈ আহি আছে। আৰু এই মিশ্ৰণখিনি ৰেডি হৈ গৈছে। আৰু এই মিশ্ৰণখিনি মই 15 মিনিট সময়ৰ কাৰণে ঢাকি ৰাখিম। 15 মিনিট ঢাকি ৰখাৰ পিছত গেছত মই কেৰাহী এটা গৰম কৰি লৈ ফ্লেমটো ল' কৰি ৰাখি মিশ্ৰণখিনি ঢালি দিছোঁ। মন কৰিব ফ্লেমটো ল'ত ৰাখিব। এতিয়া মই হাত নেৰাকৈ এইখিনি লৰাই থাকিম, কাৰণ হাত এৰি দিলে তলত লাগি যোৱাৰ ভয় থাকে। আপোনালোকেও ঘনাই লৰাই থাকিব। আৰু মোৰ ঘিউখিনি যিখিনি টান হৈ আছিলে সেইখিনিও গৰম পাই পেলাই এতিয়া গলি গৈছে। ঘনাই ঘনাই এইদৰে লৰাই থাকিব। অলপ হাত বিষাব পাৰে, কিন্তু শেষত খাই বহুত ভাল লাগিব।
মাজে মাজে ফ্লেমটো অলপ মিডিয়াম কৰিবও পাৰিব, কিন্তু মন কৰিব অলপ সময় মিডিয়াম কৰাৰ পিছত আকৌ ল' কৰি দিব। আৰু এয়া 15 মিনিটমান সময়ৰ পিছত ডাঠ হৈ আহিবলৈ ধৰিছে। এতিয়া আৰু বেছিকৈ লৰাব লাগিব, যিহেতু ডাঠ হৈ আহিছে তলত লাগি ধোৱাৰ চান্সটো বেছিকৈ থাকে। এতিয়া ফ্লেমটো ল'তে ৰাখিব। লাহে লাহে মিশ্ৰণখিনি আৰু ডাঠ হৈ আহিবলৈ ধৰিছে। আৰু এয়া প্ৰায় 10 মিনিটমান সময়ৰ পিছত মিশ্ৰণখিনি আৰু ডাঠ হৈ আহিছে আৰু প্ৰায় হওঁ হওঁ অৱস্থাত আহি পাইছেহি। আপোনালোকে মন কৰিব যাতে মিশ্ৰণখিনি শুকাই নাযায়। একেবাৰে শুকাই গ'লে ফৰফৰীয়া হৈ যাব, আমাৰ মিঠাই চেপটো নাহিব। গতিকে আঠা ভাৱটো থাকোঁতেই আমি নমাব লাগিব। আৰু প্ৰায় 5 মিনিটমান সময়ৰ পিছতে এইখিনি নমাবৰ কাৰণে সাজু হ'ব। এইখিনি এতিয়া নমাবৰ হৈ গৈছে। এতিয়া মই এখন ষ্টীলৰ কাঁহীত ঘিউ অলপ সানি পেলাই মিশ্ৰণখিনি বাকি দিছোঁ। এতিয়া গোটেই মিশ্ৰণখিনি মই চামুচ এখনেৰে এনেকৈ হেঁচি হেঁচি দিম গৰম হৈ থকাৰ অৱস্থাতে। ভালদৰে চপাই আনিম গোটেইখিনি আৰু চেপত কাটিব পৰা জোখাৰে এনেকৈ হেঁচি হেঁচি টান হ'বৰ কাৰণে দিম। মন কৰিব এইখিনি গৰম হৈ থাকোঁতেই কৰিব লাগিব। যদি ঠাণ্ডা হৈ যায় তেনেহ'লে টান নহ'ব। গোটেইখিনি এনেকৈ ভালদৰে চপাই দিব। আৰু চপাই হোৱাৰ পিছত হাতেৰে অলপ হেঁচি হেঁচি দিব। আৰু এয়া ঠাণ্ডা হোৱাৰ পিছত আমাৰ মিঠাই ৰেডি। মই ওপৰত খিচমিচ এটাও দি দিছোঁ। আপোনালোকে মন কৰিলে বাদামো দিব পাৰে। এই মিঠাইবিধ খাবলৈ সঁচাই বহুত টেষ্টি। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। আজিৰ ৰেচিপিটো ইমানেই। যদি ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা ৰেচিপিসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।